এতিয়া বনাম ৰাজমা চয়াবিন দি ঘুগুনি। এই ঘুগুনিখিনি বনাবৰ কাৰণে লৈছোঁ ইয়াৰ ৰাজমা, চয়াবিন, বিলাহী, পিঁয়াজ, হালধি, জলকীয়া গুড়ি, নিমখ, সৰিয়হৰ তেল, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু গৰম মছলাৰ গুড়ি, আদা, নহৰু। প্ৰথম ৰাজমাখিনি 3 ঘণ্টা পানীত কোমলাই টুকি লৈছোঁ আৰু চয়াবিনখিনি পানীত কোমলাই অলপ সিজাই টুকি ল'ম। বিলাহী মিহিকৈ কুটি ল'ম, পিঁয়াজ মিহিকৈ কুটি ল'ম, আদা নহৰু থেতেলি ল'ম। কেৰাহীটো গৰম কৰি ল'লোঁ, তেল দিছোঁ। তেলখিনি গৰম হৈছে, প্ৰথম চয়াবিনখিনি ভাজি ল'ম। নামমাত্ৰ নিমখ, নামমাত্ৰ হালধি ছটিয়াই চয়াবিনখিনি ভাজি ল'লোঁ। এতিয়া উঠাই পেলাম। চয়াবিনখিনি উঠাই লোৱা পিছতে কেৰাহীটোত তেল অলপ দি ল'লোঁ। তেলখিনি গৰম হৈছে, ইয়াত এতিয়া প্ৰথম কাটি থোৱা পিঁয়াজখিনি দিম। এতিয়া কুটি থোৱা বিলাহীখিনি দি দিম। হালধি এচামুচ দি দিলোঁ। ৰাজমাখিনি সিজাওঁতে অলপ নিমখ দিছিলোঁ, সেইকাৰণে ইয়াত নামমাত্ৰ নিমখ দিছোঁ। বিলাহী ভজা হৈ গ'ল, মছলাৰ বৰ ধুনীয়া গোন্ধ এটা আহিছে। ইয়াত এতিয়া সিজাই থোৱা ৰাজমাখিনি দি দিম। ডাঙৰ জুইত 10 মিনিট ভাজিম মছলাটো, চয়াবিন আৰু ৰাজমাখিনি ভিতৰত সোমাব। দহ মিনিট ডাঙৰ জুইত লৰাই থাকিম। এয়া ভাজোঁতে ভাজোঁতে অলপ মছলা পানীটো শুকাই গ'ল, তেল বিৰিঙিছে। ইয়াত এতিয়া নৰসিংহৰ পাত কেইটামান কোমলীয়া দি দিম। ধনিয়া পাত দিলেও সোৱাদ লগা হয়। এতিয়া 1 কাপ পানী দিম। মিনিট সময় উতলাম। ৰাজমা চয়াবিন দি বনোৱা ঘুগুনিখন হৈ গ'ল। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰেগৈ। এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিম।